ভালে আপোনালোকে আশা কৰক যাতে মোৰ ভাল হয় যদি ভাল নহয় তেন্তে নোৱাৰিম বনাব বেলেগ একো নাই যোৱাই নাই তেন্তে কমেণ্ট কৰিব কমেণ্ট কৰি জনাব তেতিয়াহে মই ব্লগ আপলোড দিম কিবাকে হ'লেও কেছটো কি হ'ল মানে GoProৰ আমাৰ গুৱাহাটীত বাদ দিয়ক গোটেই ইণ্ডিয়াখনতে ছাৰ্ভিচ চেণ্টাৰ নাই সেইটোও লাভ নাই কাৰণ আমাৰ GoPro ইণ্ডিয়াৰ নহয়েই চ' মই ৱাৰেণ্টি ক্লেইম কৰি একো লাভ নাই ইয়াত অলপ আগতে এনেকুৱা এটা খাতাৰনাক এক্সিডেণ্ট হৈ গ'ল যোনটোৰ লগত দেখা হ'ব মোৰ কেমেৰা চেমেৰা নাছিল ন এতিয়া কি কৰোঁ আৰু উপায়টো নাই লেটছ গো বয়জ ভাই মোৰ স্কুটি চলাই ফিলহে নহা হৈছে হোৱাট ইজ আপ গাইজ স্বাগতম জনাইছোঁ মোৰ এটা নতুন ব্লগলৈ আপোনালোকে চাগে ভাবিছে মোৰ কি হ'ল কি নাই হোৱা ইমান দিন কমেও 10 দিন হৈ গ'ল মই ব্লগ আপলোড দিয়া নাই এণ্ড মই যদি এতিয়ালৈকে ইণ্ট্ৰ'টো দিয়া নাই হাই হেল্ল' দোস্ত এণ্ড স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ হ'লেও এতিয়া মোটো ব্লগত মই চব কাহিনীখিনি কৈছোঁ পটককৈ অসীম দাই অহাৰ কাৰণে মই ভাল পাইছোঁ অলপ মানে মোৰ কৈছোঁ মেইন কথাটো কিয় আহিছে আজি কিয় মই তাৰ কেমেৰা ইউজ কৰি আছোঁ চ' গাইছ মই হেলমেটত লগালোঁ GoPro এতিয়া মোৰ লগত আছে 4খন আমাৰ গাড়ী আছে মানে বাইক স্কুটি কোনখন লৈ যাওঁ তাকে ভাবি আছোঁ দীপজ্যোতি এণ্টকখনে লৈ যাওঁ নেকি তেল আছে নাই বলক আজি এণ্টক চলাওঁ কি লগতে চাওঁ কিমান যায় প্লাছ চব কথা ডিটেইলছত কৈ আছোঁ ফাৰ্ষ্ট তুমি কণ্টেণ্টটো বনাই ল'বা অঁ তুমি এনেকৈ বনাই ল'বা ইয়াৰখনত তেল নাই নহ'লে ইয়াৰখন নিলোঁ হয় ঐ অন কেনেকৈ হয় কি মইতো অনে যোৱাই নাই ষ্টেণ্ড কিতাপতে উঠোৱা বাই বাই গাইছ টাটা বাই বাই ঐ বা তেল ভৰ্তি কৰি থৈছে দুঘাট নাইকিয়া হৈ আহিব আৰু টেনশ্যন নল'বা হোৱাট ইজ আপ গাইছ বহুত দিনৰ মূৰত আপোনালোকক মোটো ব্লগত লগ পাই প্লাছ মই নিজেও হেলমেটত GoProটো লগাই মোৰ বহুত ভাল লাগিছে কাৰণ বহুত কমেও 10 দিনমান মই এনেকুৱা হেলমেটত মোৰ GoProটো ল'ব পৰা নাছিলোঁ আজি এইটো GoProটো মোৰো নহয় অসীম দাৰ হয় কাৰণ মোৰ GoProটো অসীম দাৰ GoProটো মই ইউজ কৰাৰ কাৰণটো হ'ল মোৰ GoPro বেয়া হৈছে সঁচা কথা যোনে যোনে মোৰ ইনষ্টাত ফ'ল' কৰে তাহাঁতে গম পায় আৰু মোৰ ক্ল'জ ফ্ৰেণ্ডবিলাকে মানে গম পায় আৰু হোৱাটছএপত এইবিলাক মই ষ্টেটাছ ষ্টৰি দি থাকোঁ GoProটো বেয়া হ'ল মোৰ যোৱা মানে ছেটাৰডে বেয়া হৈছে ছেটাৰডে মৰ্ণিং আমাৰ ৰাইড আছিল হাজো চবেই আমি হাজো যাবৰ কাৰণে ৰেডি মৰ্ণিং মই চালোঁ ধুনীয়াকৈ বোলে গাড়ী মই মৰ্ণিং ধুনীয়াকৈ চালোঁ GoProটো মানে বেটেৰী কিমান আছে কিমান নাই মৰ্ণিং ধুনীয়াকৈ মই বেটেৰী চেটেৰীবিলাক চেক কৰিলোঁ বাছ হৈ গ'ল তাৰপৰা মই গ'লোঁ কাজিনৰ কিবা লগালে সি ষ্টিকাৰ চ' মই মট'ক্ৰেছত গ'লোঁ তেতিয়া মোৰ GoProটো আছে বেগত এণ্ড তেতিয়ালৈকে ঠিকে আছে আৰু যেতিয়া আমি ৰাইডটো ষ্টাৰ্ট দিব খুজিছোঁ দুপৰীয়া 12টামান বাজিছে দুপৰীয়া 12টামান বাজোঁতে মই যেতিয়া GoProটো অন কৰিব ট্ৰাই কৰিলোঁ তেতিয়া অন নহয় অকল হিট মানে যেতিয়া মই বেটেৰীটো খুলি চালোঁ এনেকুৱা গৰম হৈছে মানে কি হৈছে মই নাজানো অট'মেটিক অন নোহোৱা হৈ থাকিল চ' সেইদিনাখন বহুত বেয়া লাগিছে এতিয়া GoProটো মোৰ নাই আৰু মই এতিয়া ভিডিঅ' আৰু এতিয়া মই ব্লগ বনাব পাৰিম নে নোৱাৰিম এতিয়া মই নাজানো আজি মই ক'লোঁ জনাই কিনে আৰু ব্লগততো কোৱালিটিটোৱে মেইন ন আপোনালোকক কোৱালিটিটোতো দেখাবই লাগে কোৱালিটিটো নেদেখালেতো বহুতে চাব ভাল নাপায় ন কোৱালিটিটো ভাল নহ'লে চ' মোটো ব্লগত কোৱালিটিটো মেইন ক'ব গ'লে মোৰ বেছি দুখো লাগিছে কাৰণ মই আৰু ব্লগ দিব পাৰিম নে নোৱাৰিম নাজানো বহুত বেয়া লাগিছে সেইদিনাখনৰ পৰা মোৰ ব্লগ দিব পৰা নাই আপোনালোকেও চাব পৰা নাই বহুত বেয়া লাগি আছে চ' যদি আপোনালোকে বিচাৰে যে মই ব্লগ কৰোঁ যদি আপোনালোকে বিচাৰে মই আৰু ব্লগ যদি মোৰ চাব বিচাৰে তেন্তে কমেণ্ট কৰি জনাব তেতিয়াহে মই ব্লগ আপলোড দিম কিবাকে হ'লেও লাগিলে মোবাইলেদিয়ে হওক নাইবা যেনেকৈ হ'লেও মই ব্লগ আপলোড দিম যদি আপোনালোকে বিচাৰে মই ব্লগ চাবৰ কাৰণে দেন কমেণ্টত ক'ব যে ব্লগ বনোৱা ৰেগুলাৰ দিব নোৱাৰিলেও মই
যেনেকৈ পাৰোঁ দিম। কেতিয়াবা এনেকুৱা ফ্ৰী টাইমত এনেকুৱা লগৰৰে বেলেগৰ GoPro ইউজ কৰিলোঁ, সেনেকৈ আৰু মই ব্লগ দিম বাৰু। চ' গাইজ মোৰ এতিয়া GoProটো কেছটো কি হ'ল মানে, GoProৰ আমাৰ গুৱাহাটীত বাদ দিয়ক, গোটেই ইণ্ডিয়াখনতে ছাৰ্ভিচ চেণ্টাৰ নাই। গোটেই ইণ্ডিয়াখনতে আমাৰ ছাৰ্ভিচ চেণ্টাৰ নাই। প্লাছ মই যদি GoPro এতিয়া ৱাৰেণ্টি ক্লেইম কৰোঁ সেইটোও লাভ নাই, কাৰণ আমাৰ GoPro ইণ্ডিয়াৰ নহয়েই। চ' মই ৱাৰেণ্টি ক্লেইম কৰি একো লাভ নাই। আৰু মই ক্লেইম কৰিলোঁ মই এতিয়া কুৰিয়াৰত ছিংগাপুৰ পঠাব লাগিব, ক'ৰবাৰ পৰা এতিয়া ক'ত এইবিলাক ভেজাল কৰিব মন নাই আৰু এতিয়া ক'ত কেনেকৈ কি কুৰিয়াৰ কৰে এইবিলাক একদম আইডিয়া নাই, আৰু মোৰ এইবিলাক দুগুণ পইচাহে যাব যেন পাওঁ। সেইকাৰণে মই মানে ৱাৰেণ্টি ক্লেইম কৰিব নোৱাৰোঁ। এতিয়া মোৰ GoProটো আছে পল্টন বজাৰত এখন কম্পিউটাৰ ক্লিনিক বুলি কয়, তাতে মই দি থৈ আহিছোঁ কালি। আজি ব্লগটো চাই চাব নালাগে, আজিতে চাই আছে, মই ইভিনিং আপলোড দি দিম ৰাতিকৈ। আজি চাই আছে, কালি মোক GoProটো ৰিজাল্ট দিব, মই আৰু নেক্সট ব্লগত মই কৈ দিম তেতিয়া মোৰ GoProটো কি হয়, যে GoProটো ভাল হ'বনে নহয়। যদি ভাল হ'লেতো ভালেই, আপোনালোকে আশা কৰক যাতে মোৰ ভাল হয়। যদি ভাল নহয় তেন্তে নোৱাৰিম বনাব, বেলেগ একো নাই। GoProটো নহ'লে জানেই মটোব্লগ ইম্পচিবল, উইদাউট GoPro মটোব্লগ ইম্পচিবল মেন। সেইকাৰণে মই ভাবি আছোঁ, যদি আপোনালোকে যদি কয় যে আমি তোমাৰ ব্লগ চাম, দেন মই কিবাকৈ হ'লেও মই ব্লগ এটা উইকত এটা ব্লগ হ'লেও মই আপলোড দিমেই, যেনেকৈ নহওক। লাগিলে মোৰ নিজৰ নহ'লেও হওক, মই বেলেগৰ GoPro ইউজ কৰি হ'লেও বা মোবাইল ইউজ কৰি হ'লেও, মই মোবাইলেদি হ'লেও বনাই মই কিবাকৈ হ'লেও আপোনালোকক দেখাম। যদি আপোনালোকে চাই তেতিয়াহে দেখাম, নহ'লে যদি মই এইটো কমেণ্টত একো ৰেছপঞ্চ নাপাওঁ দেন মই নবনাওঁ। যদি একো মই ৰেছপঞ্চ নাপাওঁ আপোনালোকৰ পৰা, তেতিয়াহ'লে মই নবনাওঁ। চ' গাইজ আপোনালোকে যাতে প্ৰে কৰক মোৰ GoProটো ভালে ভাল হয় আৰু মই ৰেগুলাৰ ব্লগ আপলোড দিব পাৰোঁ। এণ্ড মোৰ সঁচাকৈ বহুত বেয়া লাগিছে সেইদিনাখন GoProটো অট'মেটিক বেয়া হৈ থাকিল। মই একোৱে ইমান মৰমত ৰখা বস্তুটো বেয়া হৈ থাকিলে, এইটো জানেই মই চব বস্তু মই মৰমত ৰাখোঁ। এণ্ড এইটো কেনেকৈ বেয়া হৈ থাকিল মই একো নাজানো, অট'মেটিক হিট হৈ গ'লগৈ। হিট হোৱাৰ কাৰণে মোৰ মতে কি বা ভিতৰত হ'ল মই নাজানো, আই ডণ্ট ন'। এণ্ড মোৰতো আশাও লগা নাই যে তাতে যে ভাল হ'ব, কাৰণ মই য'ত দি থৈ আহিছোঁ মানে গুৱাহাটীত মই চব মানে কেমেৰাৰ শ্বপ হওক চবতে সুধিলোঁ যে GoPro ভাল কৰিব পাৰিবনে। মই চবেই কৈছে যে আমি এইবিলাক নোৱাৰোঁ, GoPro ঠিক নকৰোঁ। এখন লাষ্ট মই যি কম্পিউটাৰ ক্লিনিকতে তেখেতে ৰাখিছে কেমেৰাটো, যে মই ট্ৰাই কৰি চাম বুলি কৈছে। তেখেতো নাজানে, আগতে কৰি পোৱা নাই, ট্ৰাই কৰি চাম বুলি কৈছে। যদি ভাল হয়তো ভালেই, আৰু নহ'লে সেয়াই আৰু কি ক'ম আৰু, আপোনালোকে আগততো ক'লোৱেই। চ' মোৰতো কি ক'ম আৰু গাইজ, মই আছোঁ এতিয়া বৰ্তমান বশিষ্ঠ চাৰিআলিৰ পুলিচ পইণ্টত ৰখি আছোঁ। এণ্ড দীপজ্যোতিৰ গাড়ীখন চলাই ভাল লাগিছে, এণ্ট্ৰখন বহুত দিন চলোৱা নাছিলোঁ। নাজানো আৰু গাইজ মোৰ ব্লগ আহিবনে নাহে। চলো গাইজ, এণ্ট্ৰক কিমান যায় অলপ স্পীড টেষ্ট কৰোঁ। বহুত দুখৰ কথা ক'লোঁ আপোনালোকৰ লগত, অলপমান ব'লক আগৰ মুডত আহোঁ। মানে কিমান এণ্ট্ৰকখন কিমান যায় চাওঁ। এখন BS6 হয়, কিমান বা যায় এণ্ট্ৰকখন, লেটছ গ'। ভাই তো ট্ৰাক, লেটছ গ' বয়জ। ভাই মোৰ স্কুটি চলাই ফিলে নহা হৈছে, নাজানো সঁচাকৈ মোৰ স্কুটি চলাই ফিল নহা হৈছে, মই ক'ব নোৱাৰোঁ, আই ডণ্ট ন'। থৰ্টেল ফুল আপ হৈ গৈছে, 91 না ভাই, এখন 91ৰ পৰা নাযায়। চ' গাইজ মই আকৌ পাই গ'লোঁ এই খানাপাৰা, এণ্ড আকৌ এতিয়া ৱাকিং জ'নত যাওঁ। ৱাকিং জ'নত যাই কিনে ইয়াক মই গাড়ীখন দিওঁ। ইয়াত অলপ আগতে এনেকুৱা এটা খাতাৰনাক এক্সিডেণ্ট হৈ গ'ল, যোনটোৰ লগত দেখা হ'ব। মোৰ কেমেৰা চেমেৰা নাছিল নহয়, এতিয়া কি কৰোঁ আৰু, উপায়টো নাই। ব'লক সিহঁতৰ ওচৰত যায় কথা পাতি আছোঁ। মঞ্জিলো কো চু চু কে ৱাগা। পানী আনিব পাহৰিলোঁ বে ভাই, লৈ আনাচোন পটককৈ যোৱা। 91 নাই, কিবা মুড চট আছে নেকি বেলেগ? চ' গাইজ মই আহি পালোঁ আকৌ এইখিনিতে, এণ্ড মই ব্লগটো আজি ইয়াতে এণ্ড কৰিছোঁ। যদি ব্লগ আৰু চাব বিচাৰে দেন কমেণ্টত জনাব, নহ'লে আৰু এণ্ড চ' গাইজ আজিলৈ ইয়াতে, এনে লগ পাম এটা বেলেগ ব্লগত। আশা কৰোঁ চবেই ভালে থাকক, এণ্ড বাই বাই গাইজ।